আজি পাৰ্বতী কালৰ পৰা চলি আছে। আৰু যিসকল শৰণ ভজন ধোৱা নাই, যিসকলৰ প্ৰজাপতি বিয়া হোৱা নাই, গন্ধৰ্ব বিবাহত আবদ্ধ আছিল, সেইসকলৰ ল'ৰা ছোৱালী ডাঙৰ হ'ল। কিন্তু আমি সংস্কাৰীমুখী কৰিবলৈ কাৰণে তেখেতসকল বিচাৰিছোঁ, সংস্কাৰী অষ্ট সদাচাৰত তেখেতসকল আপ্লুত হ'ব। গতিকে সদাচাৰী নিয়মখিনি জানিবৰ কাৰণে এই প্ৰজাপতি বিয়া পতা হৈছে। এতিয়া 30 জোৰ বিয়া পতা হৈছে, যোৱা বছৰ 24 জোৰ আছিলে, 24 জোৰ আজিৰ পৰা 30 জোৰ হৈছে। গতিকে আমি এনেকৈ এই প্ৰথা আমি চিৰন্তন ৰাখিবলৈ চিন্তা কৰিছোঁ। আৰু আমাৰ ওচৰে পাজৰে থকা সকলো দৰ্শকে আহি উৎসাহীসকলে আমাক সহায় কৰিছে, তেখেতসকলে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু দূৰ দূৰণিৰ সকলো আহি ইয়াত সংস্কাৰ হৈছে, সেই সকলো ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আপোনাক সকলো ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকে আমাৰ এটা অনুষ্ঠান ভাগত এটা জীৱন্ত ৰূপ দিব বিচাৰিছোঁ। কৃষ্ণ, মই এই চেঙেলিমাৰী গাঁৱৰ প্ৰেচিডেণ্ট হয়। আৰু লগতে আমাৰ যিখন কাৰ্যসূচী আমাৰ চলি আছে হৰি মন্দিৰত, আজি আমাৰ সংস্কাৰ বিবাহ হয়, যিখিনি অবিবাহিত হৈ আছে তেখেতসকলক আমি সংস্কাৰ কৰিছোঁ। আৰু লগতে আৰু বহুতো তেনেকৈ আগতে আমি কৰি আহিছোঁ। আজি আমাৰ যিখিনি আছে 30 জোৰ আমি সংস্কাৰ কৰিছোঁ। লগতে আমি আগৰ বিগত বৰ্ষতো আমি 30 জোৰা 20 জোৰা এনেকৈ কৰি আহিছোঁ। আজিও আমি সেইধৰণে আজি আমি 30 জোৰাক আমি অলৰেডি আমি তেখেতসকলক আমি সংস্কাৰ বিবাহ কৰিছোঁ। এই ক্ষেত্ৰত আমাৰ গাঁৱৰ চেঙেলিমাৰী গাঁৱৰ যিখিনি আমাৰ ভৱিষ্যত আছে তেখেতসকলেও তেনেকৈ হৈ যাব বুলি আমি আশা কৰোঁ। বহুত ভাল লাগিছে এই ক্ষেত্ৰত। আৰু লগতে ৰাইজে যেনেকৈ আমাক সহায় সহযোগ কৰিছে, ল'ৰা ছোৱালীৰ পৰা আদি কৰি বোৱাৰীৰ পৰা আদি কৰি বৃদ্ধসকলৰ পৰা জ্যেষ্ঠসকলৰ পৰা আহি যেনেকৈ আমাক সহায় কৰিছে, বহুত ভাল লাগিছে। উঠি অহা চামলৈ এনেকৈ তেখেতসকলে আমাক অনুপ্ৰেৰণা দিব বুলি আমি আগবাঢ়ি যাম বুলি আপোনালোকৰ ওচৰত এইটো মই প্ৰেচিডেণ্ট হিচাপে বহুত ভাল পাইছোঁ। ধন্যবাদ, ধন্যবাদ থাকিল লৈছোঁ। স্বামী আজি এই বিবাহৰ নৱদম্পতীসকলে আৰ্য অনুষ্ঠান, আমাৰ যে বিবাহ আৰ্য অনুষ্ঠান এই আৰ্য অনুষ্ঠান আৰ্য অনুযায়ী যিঘৰ কইনা আছিলে বহি দিব, স্বামীদেউতাক ক্ষমা কৰি পদক্ষিণ কৰি বহিব, স্বামীদেউতাক ক্ষমা কৰিব পদক্ষিণ কৰিব, অপেক্ষা কৰিছে তুমি কৈ আছে তোমাৰ কাৰোবাৰ বিজানি জ্যেষ্ঠ নাম অধিপতি সমানস্মিন ব্রাহ্মণস্মিন কইনাৰ কথা
আজি মোৰ কন্যাগিলা কি হ'ল অভ্ৰান্তি দিয়ে তোমাৰ আত্মাৰ আধাৰ তোমাৰ